বন্ধু বান্ধৱীসকল, শিক্ষামূলক বাৰ্তা চেনেলটোত আপোনালোক সকলোকে স্বাগতম। যোৱাকালি BTC চিফ প্ৰধান প্ৰমোদ বৰুৱে শিক্ষা বিভাগক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। ইয়াৰ ভিতৰত বাছনি চলি থকা হাইস্কুল টেট উত্তীৰ্ণসকলৰ প্ৰথম মেৰিট লিষ্ট ওলাই পৰিছে। ফাইনেল মেৰিট লিষ্ট কেতিয়া ওলাব আৰু LPME এপইণ্টমেণ্টৰ বিষয়ে তেওঁ কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। আহক সবিশেষ আলোচনা কৰোঁ এই ভিডিঅ'টোত। যদিহে আপোনালোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। যিহেতু ইতিমধ্যে BTC-ত হাইস্কুল টেট উত্তীৰ্ণ শিক্ষকসকলৰ বাছনি প্ৰক্ৰিয়া সমাপ্ত হৈ ফাৰ্ষ্ট মেৰিট লিষ্ট ওলাই পৰিছে আৰু বাকী ডকুমেণ্ট ৰিভেৰিফিকেশ্যনৰ কাম দ্ৰুতগতিত চলি আছে, BTC চিফ প্ৰধান প্ৰমোদ বৰুৱে লগতে জনায় যে 2 এদিনৰ ভিতৰত ফাইনেল মেৰিট লিষ্ট প্ৰকাশ পাব। ইয়াৰ ফলত সমূহ হাইস্কুল টেট উত্তীৰ্ণসকলে নিযুক্তি পত্ৰ লাভ কৰিব। ইয়াৰ লগতে BTC প্ৰধান প্ৰমোদ বৰুৱাই বিদ্যালয়সমূহৰ শৈক্ষিক আৰু আন্তঃগাঁথনি মজবুত কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰে আৰু লগতে তেওঁ জনায় যে যিসমূহ প্ৰাথমিক বিদ্যালয়ত খালী পদ আছে সেই খালী পদৰ বিপৰীতে এডভাৰ্টাইজমেণ্ট কৰিব আৰু টেট উত্তীৰ্ণ প্ৰাৰ্থীৰ আবেদন প্ৰক্ৰিয়া চলাব। আৰু যদিহে টেট উত্তীৰ্ণ প্ৰাৰ্থী কম থাকে তেনেহ'লে পুনৰ বিশেষ টেট অনুষ্ঠিত হ'ব বুলি তেওঁ লগতে জনায়। যদিহে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে, ছাবস্ক্ৰাইব কৰি থ'ব মোৰ এই চেনেলটো। ধন্যবাদ।